ভাৰতৰ শত্ৰুক বিদেশত হত্যা চুন চুনকে মাৰেংগে হিন্দী চিনেমাৰ এটা ডাইলগ হয় কিন্তু এতিয়া এই ভাৰতৰ শত্ৰুবোৰৰ ক্ষেত্ৰতো যেন তেনেকৈয়ে হৈছে যিবোৰ ভাৰতৰ মষ্ট ৱান্টেড যিবোৰে ভাৰতৰ বেয়াটো বিচাৰে যিবোৰে ভাৰতত হিংসা বিয়পাব বিচাৰে সন্ত্ৰাস বিয়পায় মানুহক হত্যা কৰে ভাৰতীয়ক হত্যা কৰে সেইবোৰক এতিয়া আন আন প্ৰান্তত বিশেষকৈ বিদেশত হত্যা কৰা হৈছে বিদেশত এওঁলোকে হয়তো কাৰোবাৰ ছত্ৰছায়াত আছে হয়তো কাৰোবাৰ বাবে এওঁলোকে আৰামৰ এক জীৱন পাইছে কাৰোবাৰ সৈতে থাকি হয়তো পাকিস্তানত থাকি নহবা আন কোনোবা ৰাষ্ট্ৰত থাকি কিন্তু সেইসকলৰ জীৱন দুৰ্বিষহ কৰি দিয়া হৈছে আৰু সাধাৰণতে এই ঘটনাবোৰৰ পাছত এটা কথা প্ৰমাণ হৈছে যে এতিয়া ক'ৰবাত ভাৰতৰ হিতে চিন্তা কৰা ভাৰতৰ বাবে চিন্তা কৰা মানুহ ওলাইছিল কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডেউ আৰু জাষ্টিন ট্ৰুডেউটো পোনপটীয়াকৈ কৈ দিলে যেতিয়া মৃত্যু হ'ল হৰদীপ সিং নিজৰ যে এয়া ৰৰ কাম ৰিচাৰ্চ এণ্ড এনালাইচিছ উইং ভাৰতৰ এটা চোৰাংচোৱা সংস্থা কিন্তু ভাৰতে পোনপটীয়াকৈ খাৰিজ কৰিছে যে এই কাম ৰয়ে কেতিয়াও কৰা নাই আৰু কেতিয়াও নকৰে জাষ্টিন ট্ৰুডেউয়ে এই অভিযোগ উত্থাপন কৰাৰ পাছতেই বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে যে সঁচাকৈয়ে ৰয়ে এইবোৰ কাম কৰি আছে নেকি কিন্তু ইতিমধ্যে ভাৰত চৰকাৰে সেয়া নাকচ কৰিছে আৰু স্বাভাৱিকতে ৰয়ে এনেধৰণৰ কাম নকৰে কিন্তু ৰৰ কাম হৈছে কেৱল ৰিচাৰ্চ আৰু এনালাইচিছ কৰা কিন্তু যদি ভাৰতীয় চোৰাংচোৱা সংস্থাটোৰ কথা আহিবই স্বাভাৱিকতে আহিছে আৰু হয়তো আহিবই সেইবোৰ বিভিন্ন দেশে হয়তো ক'ব পাৰে কিন্তু কাৰো ওচৰত তথ্য নাই কাৰো ওচৰত প্ৰমাণ নাই আৰু ইতিমধ্যে ভাৰতবৰ্ষৰ ফালৰ পৰা কোৱা হৈছে যে শেহতীয়া যিবোৰ ঘটনা হৈ আছে তাত অন্য দেশৰেই কোনোবা দুষ্কৃতিকাৰী উগ্ৰপন্থী বা সন্ত্ৰাসবাদী জড়িত কিন্তু কাৰ কাৰ মৃত্যু হৈছে বিদেশত কোন কোন টাৰ্গেটত আহিছে সেইখিনি আমি ক'ব বিচাৰিছোঁ শেহতীয়াভাৱে প্ৰথমটো ঘটনাই হৈছে আপোনালোকে সকলোৱে জানে পাকিস্তানৰ শিয়ালকোটৰ এটা মছজিদত শ্বাহিদ লতিফ শ্বাহিদ লতিফক হত্যা কৰা হ'ল আৰু শেহতীয়া ঘটনা এইটো একেবাৰে শেহতীয়া আৰু এই ঘটনাই আকৌ এবাৰ প্ৰশ্ন উত্থাপন কৰিছে শ্বাহিদ লতিফক কোনে হত্যা কৰিলে কাৰণ সেই হত্যাকাণ্ডও অজ্ঞাত কোনো লোকে কৰিলে শ্বাহিদ লতিফ যিটো শ্বাহিদ লতিফ পাঠানকোটৰ সেই ভয়ংকৰ হত্যাযজ্ঞৰ সৈতে বা পাঠানকোটৰ সেই ভয়ংকৰ এয়াৰবেছ আক্ৰমণৰ সৈতে জড়িত আছিল যাক মাষ্টাৰ মাইণ্ড বুলি কোৱা হয় যাক ইতিমধ্যে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে মষ্ট ৱান্টেড ঘোষণা কৰিছে যাৰ বিৰুদ্ধে ভাৰতৰ ইউ এ পি এৰ আধাৰত বহুকেইটা গোচৰ ৰুজু হৈ আছে সেইটো শ্বাহিদ লতিফ আৰু শ্বাহিদ লতিফক শিয়ালকোটৰ পাকিস্তানৰ শিয়ালকোটৰ এটা মছজিদৰ ভিতৰত অজ্ঞাত ঘাতকে হত্যা কৰিলে নাম এতিয়াও সন্মুখলৈ অহা নাই যে কোনে হত্যা কৰিলে শ্বাহিদ লতিফ যিটোৱে আজিৰ পৰা 7 বছৰমান পূৰ্বে 2015 চনৰ 31 ডিচেম্বৰত পাঠানকোটৰ পাঞ্জাৱৰ পাঠানকোটৰ এয়াৰবেছত আহি আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল ভাৰতৰ যুদ্ধ বিমান ধ্বংস কৰিছিল সেইটোৱে হৈছে শ্বাহিদ লতিফ মূল মাষ্টাৰ মাইণ্ড সেই ঘটনা সেই শ্বাহিদ লতিফক 7 বছৰৰ পাছত পাকিস্তানৰ শিয়ালকোটৰ মছজিদৰ ভিতৰত হত্যা কৰা হ'ল কোনে হত্যা কৰিলে কোনো ধৰণৰ তথ্য পাতি নাই ৰহস্য সেইটো অৱশ্যে একাংশই ক'ব খোজে যে যিহেতু পাকিস্তানত শেহতীয়াকৈ বিভিন্ন গোটৰ মাজত সংঘৰ্ষ হৈ আছে বহুকেইটা উগ্ৰপন্থী সংগঠন সন্ত্ৰাসবাদী সংগঠনৰ মাজত সংঘৰ্ষ হৈ আছে হয়তো কোনো এটা সন্ত্ৰাসবাদী অন্য এটা সন্ত্ৰাসবাদী সংগঠনে জেইচ ই মহম্মদৰ এইগৰাকী নেতা শ্বাহিদ লতিফক হত্যা কৰি হ'ল এতিয়া এই সমগ্ৰ ঘটনা সন্দৰ্ভত পাকিস্তানে এটা লঘুকৈ বা সহজকৈ ক'ব বিচাৰিছে যে ইয়াতো ৰ জড়িত হৈ আছে কিন্তু তাৰ কোনো তথ্য প্ৰমাণ নাই আৰু সেয়া ইতিমধ্যে প্ৰমাণ হৈছে যে পাকিস্তানৰ হয়তো কোনোবা সন্ত্ৰাসবাদী সংগঠনে সেই কাম কৰিছে কিন্তু ই শ্বাহিদ লতিফ ভাৰতৰেই মষ্ট ৱান্টেড আছিল আৰু ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিছিল জম্মু কাশ্মীৰত বহু যুৱকক ব্ৰেইন ৱাশ্ব কৰিছিল বাংলাদেশৰ পৰা ভাৰতবৰ্ষলৈ বিশেষকৈ ইয়াত অসমৰ ৰেংগলৈ আহি পৰিছে অসমৰো বিভিন্ন প্ৰান্তৰ বৰপেটা জিলাত বা আন আন জিলাত এই সন্ত্ৰাসবাদী সংগঠনবোৰ বাংলাদেশৰ পৰা অনাইছিল আৰু এই সন্ত্ৰাসবাদী সংগঠনবোৰক ভাৰতক অশান্ত কৰিবলৈ দিছিল এইগৰাকী হৈছে শ্বাহিদ লতিফ যাৰ অৱশেষত হত্যা হ'ল শ্বাহিদ লতিফৰ পূৰ্বে আমি যদি 18 জুলাইলৈ ঘূৰি যাওঁ তেনেহ'লে মই পুনৰবাৰ কৈছোঁ 18 জুলাইলৈ যোৱাৰ সেই ঘটনাৰ ক্ৰমৰ কথা কাৰণ জাষ্টিন ট্ৰুডেউ যিগৰাকী হৈছে কানাডাৰ প্ৰধানমন্ত্ৰী
হৰদীপ সিং নিজৰৰ মৃত্যুৰ পাছত 18 জুলাই 2023ত হৰদীপ সিং নিজৰৰ মৃত্যু হৈছিল হৰদীপ সিং নিজৰ কোন এতিয়া খালিস্তানী নেতা আৰু খালিস্তানী এই নেতাগৰাকী ভাৰতৰ বহুকেইটা জিঘাংখাৰ সৈতে জড়িত আৰু সেইগৰাকী হৰদীপ সিং নিজৰৰ ঘটনাৰ পাছতেই কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডেও নিজৰ মন্তব্য আগবঢ়াইছিল ভাৰতৰ বিৰুদ্ধে ৰয় এই কাম কৰা বুলি আৰু তাৰ পাছতেই কানাডা আৰু ভাৰতৰ সম্পৰ্ক বিঘ্নিত হ'ল কিন্তু জাষ্টিন ট্ৰুডেই সেই কথা কলেও বা সেই দাবী উত্থাপন কৰিলেও ভাৰতে পোনপটে একোটো নাকচ কৰিছে আৰু সেইগৰাকী হৰদীপ সিং নিজৰ ইমানদিনে মষ্ট ৱাণ্টেড আছিল কানাডাত কিন্তু হত্যা কৰা হ'ল হৰদীপ সিং নিজৰক হৰদীপ সিং নিজৰে ভাৰতক অশান্ত কৰিবলৈ সকলো প্ৰয়াস কৰিছিল বহুকেইটা দুষ্কাৰ্যৰ সৈতে জড়িত আছিল হৰদীপ সিং নিজৰ আৰু বহু বছৰৰ বিৰতিৰ মূৰত সেই হৰদীপ সিং নিজৰকো হত্যা কৰা হ'ল গুলীৰে থকা সৰকা কৰি তাৰ পাছত আন এটা নাম আহিছে সেই নামটো হৈছে ৰায়েছ আহমেদ ওৰফে আবু কাশ্মী কাশ্মীৰী পি অ' কে অৰ্থাৎ পাকিস্তান অধিকৃত কাশ্মীৰত বাস কৰিছিল ৰাৱালকোটত আৰু সেই পাকিস্তান অধিকৃত কাশ্মীৰতে এইটো ৰায়েছ আহমেদ ওৰফে আবু কাশ্মী কাশ্মীৰীক গান পইণ্টত হত্যা কৰা হ'ল সেই ঘটনা হ'ল 14 ছেপ্টেম্বৰত মানে এই বছৰে কিমানটা হত্যা সংঘটিত হৈছে এই ৰায়েছ আহমেদ ওৰফে হাবু কাশ্মী কাশ্মীৰীও ভাৰতৰ বাবে আছিল মষ্ট ৱাণ্টেড আৰু পি অ' কেৰ তিনি ঠাইৰ পৰা ভাৰতৰ ওপৰত কুটাঘাত সংঘটিত কৰিছিল মুজফৰাবাদ মানসৌৰা আৰু কোটলি এনেধৰণৰ বিভিন্ন অঞ্চলৰ পৰা এই হাফি ৰায়েছ আহমেদ ওৰফে আবু কাশ্মী কাশ্মীৰীয়ে ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিছিল 1999 চনত ভাৰতৰ পৰা পলায়ন কৰিছিল এটা সময়ত ভাৰততে আছিল 1999 চনত ভাৰতৰ পৰা পলায়ন কৰি পাকিস্তান অকুপাইড কাশ্মীৰত বাস কৰিছিল আৰু তাৰ পৰাই ভাৰতৰ বিৰুদ্ধে কুটাঘাত সংঘটিত কৰি আহিছিল আৰু সেইটো ৰায়েছ আহমেদ ওৰফে আবু কাশ্মী কাশ্মীৰীকো 14 ছেপ্টেম্বৰত হত্যা কৰিলে অজ্ঞাতভাৱে সেই ঘাতকৰো কোনো পৰিচয় নাই ধূলিৰ সৈতে মিহলি হৈ গ'ল সেই ঘাতক ৰহস্যৰ মাজত সমগ্ৰ ঘটনা কোনে হত্যা কৰিলে কাৰো হাতত একো তথ্য নাই অন্তৰ্ধান হৈ গ'ল হত্যা কৰিলে তাৰ পাছতেই অন্তৰ্ধান হৈ গ'ল সেই মষ্ট ৱাণ্টেড ভাৰতৰ বাবে মষ্ট ৱাণ্টেডটোক হত্যা কৰাৰো বহুতে প্ৰয়োজন বুলি উল্লেখ কৰিছিল কাৰণ ভাৰতত বহু কুটাঘাত বহু উগ্ৰপন্থী কাৰ্যকলাপ সংঘটিত কৰিছিল তাৰ পাছত আন এটা ঘটনা সংঘটিত হ'ল সেই ঘটনাটো হৈছে পৰমজিৎ সিং পাঞ্জাৱাৰ সৈতে পৰমজিৎ সিং পাঞ্জাৱাৰ খালিস্তানী কমাণ্ডো ফৰ্চৰ এজন নেতা আৰু এই পৰমজিৎ সিং পাঞ্জাৱাৰ ইণ্ডিয়ান আৰ্মীৰ জেনেৰেল অৰুণ বৈদ্যৰ হত্যাকাণ্ডত জড়িত অৰুণ বৈদ্যক হত্যা কৰিছিল এই পৰমজিৎ সিং পাঞ্জাৱাৰে খালিস্তানী কমাণ্ডো ফৰ্চৰ এজন অন্যতম সদস্য লাহোৰত 6 মে 2023ত হত্যা কৰা হ'ল পৰমজিৎ সিং পাঞ্জাৱাৰ পৰমজিৎ সিং পাঞ্জাৱাৰৰ ক্ষেত্ৰতো একেই কথাই প্ৰযোজ্য কাৰণ পৰমজিৎ সিং পাঞ্জাৱাৰৰো হত্যাকাণ্ডত কোন জড়িত সেয়া স্পষ্ট নহ'ল 1990 চনতে এই পৰমজিৎ সিং পাঞ্জাৱাৰে ভাৰতৰ পৰা পলায়ন কৰিছিল যেতিয়া এই সমগ্ৰ ঘটনা সংঘটিত হৈছিল ইণ্ডিয়ান আৰ্মীৰ জেনেৰেলগৰাকী অৰ্থাৎ অৰুণ বৈদ্যক যেতিয়া হত্যা কৰা হৈছিল তাৰ পাছতে পলায়ন কৰিছিল পৰমজিৎ সিং পাঞ্জাৱাৰক অৱশেষত 6 মে'ত হত্যা কৰা হ'ল অজ্ঞাত ঘাতকৰ দ্বাৰা কাৰো হাতত একো তথ্য নাই আন এগৰাকী যাক 20 ছেপ্টেম্বৰ 2023ত হত্যা কৰা হ'ল সেইগৰাকী হ'ল সুখদল সিং খালিস্তানী ছাপৰ্টাৰ বা গেংষ্টাৰ ইণ্টাৰ গেং অন্তঃকন্দলতেই তেওঁ মৃত্যুমুখত পৰিলে অন্তঃকন্দল হৈছিল বিভিন্ন গেঙৰ মাজত যদিও বিভিন্ন গেঙৰ মাজত এই হত্যা হৈছিলে বা তেওঁলোকৰ মাজত কন্দল হৈছিলে কিন্তু গেঙৰ মাজত কোনে গুলিয়ালে তাৰো কোনো তথ্য নাই কোনোবা গেঙৰ মাজৰে কোনোবা এজনে হঠাৎ গুলি চালনা কৰি তাৰ পৰা অন্তৰ্ধান হৈ গ'ল সুখদল সিং 20 ছেপ্টেম্বৰ 2023ত হত্যা কৰা হ'ল এনেধৰণেই বহুতক হত্যা কৰা হৈছে যিসকল ভাৰতৰ মষ্ট ৱাণ্টেড যিসকলৰ বিৰুদ্ধে ভাৰতত গোচৰৰ ওপৰত গোচৰ ৰুজু হৈ আছে যিসকলে ভাৰতত সন্ত্ৰাসবাদ বিয়পাইছে যিসকলে ভাৰতত বোমা বিস্ফোৰণ কৰিছে এই সকলোকে এতিয়া এজনৰ পাছত এজনকৈ হত্যা কৰি থকা হৈছে কিন্তু কোনে কৰিছে তাৰ কোনো তথ্য কাৰো হাতত নাই স্বাভাৱিকতেই এই হত্যাকাণ্ডৰ সৈতে হয়তো ভাৰতৰ বাবে চিন্তা কৰা কোনোবা লোকেই হয়তো জড়িত হৈ থাকিব পাৰে কিন্তু পুখ্তা চবুত বুলি যাক হিন্দীত কোৱা হয় সেই পুখ্তা চবুত কাৰো হাতত নাই কোনে হত্যা কৰিছে হয়তো এওঁলোকৰ মাজৰে কোনোবাই হত্যা কৰিছে হয়তো এওঁলোকৰ মাজত যেতিয়া বেছি লোভ বাঢ়ি যায় যেতিয়া বেছি ভাৰতক অশান্ত কৰাৰ স্পৃহা বাঢ়ি যায় হয়তো তেওঁলোকৰ মাজৰে হয়তো কোনোবাই টকাৰ লেনদেনৰ বাবে বা আন কাৰকৰ বাবে অস্ত্ৰ লেনদেনৰ বাবে হয়তো হত্যা কৰিব পাৰে সেইবোৰ এটা ডাঙৰ প্ৰশ্ন কিন্তু ভাৰতৰ শত্ৰু এটা এটাকৈ এতিয়া বিদেশত হত্যা বলি হ'বলগীয়া হৈছে বিদেশত থাকি আনকি পাকিস্তানত থাকি যি পাকিস্তানক সাধাৰণতে বহু সন্ত্ৰাসবাদীয়ে নিজৰ সুৰক্ষিত ঘাটি হিচাপে বিশ্বাস কৰে যি পাকিস্তানত থাকি পাকিস্তানত বহি হয়তো তেওঁলোকে খুব সুৰক্ষিত অনুভৱ কৰে য'ত পাকিস্তান চৰকাৰৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযোগ আহে বা পাকিস্তানী সেনাবাহিনীৰ বিৰুদ্ধে অভিযোগ আহে যে তেওঁলোকে এই সন্ত্ৰাসবাদীবোৰক সুৰক্ষা দিয়ে সেই পাকিস্তানতো এওঁলোক শান্তিত থাকিব পৰা নাই ইয়াতকৈ আৰু কি লাগে
সন্ত্ৰাসবাদ যিমানেই বিয়পাবা সিমানেই তোমাৰ জীৱনলৈও ভাবুকি আহিব, সিমানেই তোমাৰ নিজৰ জীৱনটো চুটি হৈ আহিব। সেইটোৱেই এই ঘটনাবোৰে প্ৰমাণ কৰা নাই জানো? নমস্কাৰ।